কোচিং সেন্টারৰ ভুয়া বিজ্ঞাপনৰ পৰা সাৱধান। কুতাৰ নাম লৈ অসমত ভুয়া কোচিং সেন্টারৰ ব্যৱসায়। পাঠশালাত এইবাৰ প্ৰাঞ্চল পৰাৰ নতুন ফাণ্ড। শিক্ষাৰ্থীক প্ৰতাৰণা আনন্দৰাম বৰুৱা একাডেমীৰ। বন্ধ হৈ যোৱা দাসৱানীৰ নাম লৈ শিক্ষাৰ্থীক প্ৰবঞ্চনা। নীটক কেন্দ্ৰ কৰি দেশজুৰি প্ৰবল বিতৰ্ক অব্যাহত থকাৰ মাজতেই পোহৰলৈ আহিছে নীট কোচিঙৰ নামত প্ৰবঞ্চনাৰ নতুন নতুন তথ্য। কিদৰে কুতাৰ বন্ধ হৈ যোৱা কোচিং চেণ্টাৰৰ নাম লৈ অসমৰ শিক্ষাৰ্থীক প্ৰবঞ্চনা কৰা হৈছে, সেই তথ্য শেহতীয়াকৈ ফাদিল হৈছে দি ক্ৰছকাৰেণ্টৰ অনুসন্ধানত। কুতাত ইতিমধ্যে বন্ধ হৈ যোৱা দাসৱানী কোচিং চেণ্টাৰৰ নাম লৈ নগাঁও আৰু পাঠশালাত ব্যৱসায়ত নামি পৰিছে এটা বিশেষ চক্ৰ। দি ক্ৰছকাৰেণ্টে কুতাৰ দাসৱানী ক্লাছেছৰ পৰা লাভ কৰা তথ্য অনুসৰি বহু বছৰ পূৰ্বেই বন্ধ হৈছে দাসৱানী কোচিং। অসমত দাসৱানীৰ নামত চলিছে প্ৰতাৰণা। কোনে কেনেকৈ এই প্ৰবঞ্চনাত নামি পৰিছে তাৰ এটা এটা তথ্য ফাদিল হ'ব এই প্ৰতিবেদনত। কুতাৰ দাসৱানী কোচিং চেণ্টাৰৰ ফ্ৰেঞ্চাইজি বুলি প্ৰচাৰ চলাই শেহতীয়াকৈ পাঠশালাৰ আনন্দৰাম বৰুৱা একাডেমীত মুকলি কৰা হৈছে দাসৱানী কোচিং চেণ্টাৰৰ এটা বিশেষ শাখা। এয়া আনন্দৰাম বৰুৱা একাডেমীত দাসৱানীৰ কোচিং চেণ্টাৰ মুকলি কৰাৰ দৃশ্য। এই অনুষ্ঠানত যিখন বেনাৰ আঁৰি দিয়া হৈছে তাত স্পষ্টকৈ উল্লেখ আছে দাসৱানী কুতা বুলি। আনন্দৰাম বৰুৱা একাডেমীৰ মতেও এয়া কুতাৰ দাসৱানী কোচিঙৰেই ফ্ৰেঞ্চাইজি। কিন্তু আশ্চৰ্যজনক কথাটো হ'ল, কুতাৰ নামত শিক্ষাৰ্থীক ভয়ংকৰ প্ৰবঞ্চনা আনন্দৰাম বৰুৱা একাডেমীৰ। কুতাত কাহানিবাই বন্ধ হ'ল দাসৱানীৰ কোচিং চেণ্টাৰ। কোচিং চেণ্টাৰৰ ব্যৱসায়ত কোনো পক্ষেই জড়িত নহয় দাসৱানী। দাসৱানী ক্লাছেছৰ পূৰ্বৰ যোগাযোগ নম্বৰ 8079078358 ফোন কৰাৰ পাছত এই কথা নিশ্চিত কৰিছে দাসৱানী কৰ্তৃপক্ষই। কোচিং চেণ্টাৰৰ ব্যৱসায় বন্ধ কৰি দাসৱানীয়ে চলাই আছে এখন ডেণ্টেল মেডিকেল কলেজ। এই কলেজখনো বহু সময়ত বিভিন্ন বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে। দাসৱানী কৰ্তৃপক্ষই দি ক্ৰছকাৰেণ্টক অতি স্পষ্টকৈ জানিবলৈ দিছে যে অসমত চলি থকা দাসৱানীৰ কোচিঙৰ লগত তেওঁলোকৰ কোনো সম্পৰ্কই নাই। যদি কোনোবাই কুতাৰ দাসৱানী ক্লাছেছৰ নামত ব্যৱহাৰ কৰিছে সেয়া প্ৰবঞ্চনাৰ বাহিৰে আন একো নহয়। দাসৱানীৰ তৰফৰ পৰা এই কথা নিশ্চিত হোৱাৰ পাছতেই স্পষ্ট হৈ পৰিছে যে বৰ্তমান নগাঁও আৰু পাঠশালাত কুতাৰ দাসৱানীৰ নামত চলি আছে এক ভুৱা ব্যৱসায়। নগাঁৱৰ প্ৰাঞ্জল কুমাৰ বৰা নামৰ যুৱকজনে প্ৰতাৰণাৰ আশ্ৰয় লৈ দেশৰ বিভিন্ন স্থানত দাসৱানীৰ কোচিং চেণ্টাৰ চলি থকা বুলি মিছা প্ৰচাৰ চলাই আহিছে। আসল সত্যটো হ'ল কুতাত এতিয়া কোনো দাসৱানীৰ কোচিং চেণ্টাৰ চলি থকা নাই। কেৱল কুতাই নহয়, দেশৰ আন প্ৰান্ততো দাসৱানীৰ কোনো কোচিং চলি থকা নাই। কেৱল প্ৰাঞ্জল বৰা আৰু তেওঁৰ সহযোগীসকলে অসমৰ শিক্ষাৰ্থী আৰু অভিভাৱকসকলক মূৰ্খ সজাই কুতাৰ নামত এক ব্যৱসায় চলাই আহিছে, যৰ এক নতুন অধ্যায় মুকলি কৰিছে পাঠশালাৰ আনন্দৰাম বৰুৱা একাডেমীয়ে। স্বাভাৱিকতে এই বন্ধ হৈ পৰা দাসৱানীৰ নামত কোচিং চেণ্টাৰ মুকলি কৰা আনন্দৰাম বৰুৱা একাডেমীৰ ভূমিকাও সন্দেহৰ আৱৰ্তত সোমাই পৰিছে। প্ৰতাৰণাৰ সকলো তথ্য ফাদিল হোৱাৰ পাছত এই প্ৰবঞ্চক চক্ৰটোৰ বিৰুদ্ধে অসম চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছকাৰেণ্ট। এক জুলাইলৈকে মনোময় স্পৰ্টছ ক্লাবৰ বিনামূলীয়া নামভৰ্তিৰ সুবিধা। আপোনাৰ সন্তানক যদি ফুটবলৰ প্ৰশিক্ষণ দিব বিচাৰে তেনেহ'লে যোগাযোগ কৰক মনোময় স্পৰ্টছ ক্লাবৰ সৈতে। মনোময় স্পৰ্টছ ক্লাবে পোনপ্ৰথমবাৰৰ বাবে লৈ আহিছে আৰ্টিফিচিয়েল টাৰ্ফ ফুটবলৰ সুবিধাও। বয়স 5 বছৰৰ পৰা। যোগাযোগ নম্বৰ 6000330-9380 আৰু 7900422-1239।